নমস্কাৰ বন্ধুসকল আপোনালোকে যদি মোবাইল নম্বৰ আধাৰ কাৰ্ড নম্বৰ ইমেইল আদি Apdcl ৱেবছাইটত লিংক কৰা নাই তেতিয়া আপোনালোকে 15 জুলাইৰ ভিতৰত লিংক কৰি লওক নহলে আপোনালোকৰ বিদ্যুৎ সেৱা কৰ্তন কৰি দিয়া হ'ব মই ভিডিঅ'টোত আপোনালোকে কেনেকৈ ষ্টেপ বাই ষ্টেপ এইবোৰ লিংক কৰিব তাকে দেখুৱাম আপোনালোকৰ মোবাইলত ক্ৰম ব্ৰাউজাৰটো খুলি ডেস্কটপ মোড কৰি লওক সাৰ্চ বাৰত apdcl.org বুলি সাৰ্চ কৰক আপোনালোকৰ সুবিধাৰ কাৰণে ডেসক্ৰিপচনত লিংক দিয়া আছে ৱেবছাইটটো খুলিলে আপোনালোকে এনেকুৱা ধৰণৰ ইন্টাৰফেস দেখা পাব স্ক্ৰল ডাউন কৰি একেবাৰে তলত গুচি যাব আপডেট কনজিউমাৰ নম্বৰ বুলি অপচন এটা দেখা পাব আপডেট কনজিউমাৰ মোবাইল নম্বৰত ক্লিক কৰিব ক্লিক কৰাৰ পাছত এইটো পেজ ওপেন হ'ব কনজিউমাৰ নম্বৰটো এন্টাৰ কৰি এৰো সিম্বলত ক্লিক কৰক কনজিউমাৰ জনৰ গোটেই ডিটেইলছ ওলাই যাব তাৰ পাছত মোবাইল নম্বৰটো এন্টাৰ কৰক তাৰ পাছত ইমেইল আইডি এন্টাৰ কৰক অকুপেশনটো সিলেক্ট কৰক অকুপেশন সিলেক্ট কৰোতে আপুনি যদি চাকৰি কৰে তেতিয়া গভৰ্নমেণ্ট এমপ্লয়ি দিব চাকৰি বাহিৰে আন কিবা কৰিলে আদাৰ্স অপচনটো সিলেক্ট কৰক আপোনাৰ আধাৰ নম্বৰটো এন্টাৰ কৰক তাৰ পাছত সাবমিট বাটনত ক্লিক কৰক আপোনাৰ মোবাইল নম্বৰত OTP এটা যাব OTP টো এন্টাৰ কৰি ভেৰিফাই কৰি দিয়ক সাকসেসফুলি আপডেটেড বুলি উইন্ডো এটা খোল খাব তেতিয়া আপুনি গম পাই যাব যে আপোনাৰ মোবাইল নম্বৰ আধাৰ কাৰ্ড নম্বৰ লিংক হৈ গল